হয় এইবাৰ আটা কেলেংকাৰীক লৈ সৰব হৈ পৰিছে গোৱালপাৰাৰ পূব সমষ্টিৰ কংগ্ৰেছৰ বিধায়ক এ কে ৰচিত আলম ডাঙৰীয়া তেখেতে বিধানসভাত উখাপন কৰিছিল যি আটা কেলেংকাৰীৰ আৰু এই সেই বিষয়ে জানিবলৈ মূল লগত উপস্থিত আছে গোৱালপাৰাৰ কংগ্ৰেছৰ পূব সমষ্টিৰ বিধায়ক এ কে ৰচিত আলম ডাঙৰীয়া তেখেতৰ পৰা পোনে পোনে কিছু কথা পাতিব বিচাৰিম হয় মই আটা মানে একচুৱেলি হুইট গম এইটো মোক ৰিপ্লাই দিলে যে মই পি ডি এছৰ হুইত অসমত প্ৰতি মাহে কিমানকৈ এলটমেণ্ট দিয়া হয় এইটো জিলা ভিত্তিত তথ্য দিব লাগে তেতিয়া মোক জনালে যে প্ৰতি মাহে পাঁচ হাজাৰ পাঁচশ ষোল্ল টন এলটমেণ্ট দিয়া হয় হুইট এইটো মিলবিলাকক দিয়ে মিলিং কৰিব আকৌ ফুড এণ্ড চিভিল ছাপ্লাই ডিপাৰ্টমেণ্টে সেই এটাটো আৰু ছ'চাইটিক দিয়ে এলটমেণ্ট কৰি তাৰপিছত ছ'চাইটিয়ে সুলভ মূল্যৰ দোকানত দিয়ে সুলভ মলৰ দোকানীয়ে এই আটাটো যেনেকুৱা চাউল গ্ৰাহকক দিয়ে ঠিক আটাটো দিব লাগে কিন্তু গোটেই অসমত আটাটো এলটমেণ্ট হৈ থাকে কিন্তু উপভোক্তা কনজুমাৰে নাপায় সেইটো লৈ মই প্ৰশ্ন কৰিলোঁ মন্ত্ৰীয়ে মানে পাল মৰা উত্তৰবিলাক দিলে মোৰ চিধা প্ৰশ্ন যে কনজুমাৰে আটাটো নাপায় কিয় এই আটাটো কোনে লয় কোনে খায় তাৰে উত্তৰ বৃহৎ কেলেংকাৰী পাঁচ হাজাৰ পাঁচশ ষোল্ল টন পাৰ মাহত কিমান কেলেংকাৰী আৰু কৈছিলোঁ গোৱালপাৰা জিলাত এই সুইটটো কিয় দিয়া নহয় উত্তৰটো উল্টা পল্টাত দিলে যে ডি চিয়ে মানা কৰিছে ডি চি এ কোন মানা কৰাৰ আমাৰ গ্ৰাহকৰ লাগে গোটেই অসমত যদি দিব পাৰে গোৱালপাৰা জিলা কিয় বঞ্চিত হ'ব মই সেইটোৱেই কৈছিলোঁ আমাক গোৱালপাৰা জিলাত আটাটো লাগে আৰু গোটেই অসমত কনজুমাৰৰ আটাটো ক'ত গ'ল চাউল যেনেকুৱা পায় আটাটো পাব লাগে এই ক্ষেত্ৰত তাল বহনা কৰি উত্তৰ কিবা কিবি দি থাকিলে মই কৈছোঁ মই আপোনালোকৰ ৰিপ'ৰ্টাৰ সকলোকো কৈছোঁ সেই গ্ৰাহকসকললৈ যাওক যি গ্ৰাহকৰ নামত আটাটো এলটমেণ্ট গৈছে সেই গ্ৰাহকে পাইছেনে নাই যদি পোৱা নাই চৰকাৰক বাধ্য কৰাব লাগে পোৱাৰ কাৰণে সেই গ্ৰাহকক আটাত দিবৰ কাৰণে আৰু ইমান কিমান দিনৰ পৰা আটাটো নাপায় এই আটাটো ক'ত গ'ল তাৰে এটা কেলেংকাৰী হৈছে তাৰে এটা ইনকুৱাৰী হ'ব লাগে মই কৈছিলোঁ চি বি আই ইনকুৱাৰী দিয়ক মই কৈছিলোঁ যে স্পীকাৰৰ নেতৃত্বত এটা সদন কমিটি কৰি দিয়ক এচেম্বলি কমিটি কৰি দিয়ক একো নকৰিলে এইটো কৰোৰ কৰোৰ টকাৰ কেলেংকাৰী হৈ আছে মই যিখিনি গম পাইছোঁ সময়ত এইটো উদ্ধাৰ কৰিম পাৰ কুইণ্টেল হুইট এলটমেণ্টৰ নামত যিবিলাক মিলত এলটমেণ্ট দিয়া হয় সেই মিলবিলাকৰ মালিকৰ পৰা পাৰ কুইণ্টেল এক হাজাৰকৈ টকা লয় বিভিন্ন বিষয়ে একদম ওপৰৰ পৰা তললৈকে এহেজাৰ টকা যদি পাৰ কুইণ্টেল লয় তেনেহ'লে কিমান টকা প্ৰায় পঁচপন্ন কোটি টকা পাৰ মাহত এই দুৰ্নীতি হৈ আছে মানে এই চৰকাৰী বিষয়া কৰ্মচাৰীৰ পৰা আৰম্ভ কৰি একদম টপ লৈ এই টকাটো খাই আছে আৰু এই মিলবিলাকে কিমান টকাৰ কেলেংকেৰী কৰি আছে আমি আটাটো মই নিজে সিদিনাখন পচল্লিছ টকা কৰি এই আটাটো কিনি লৈ আহিছোঁ তে এওঁ যদি সাত টকা হয় গমৰ দাম চৰকাৰী আৰু দিলে আপোনাৰ এক হাজাৰ টকা এই সোতৰশ টকা সেই আটাটো বিক্ৰী কৰি আছে গমৰ খৰচ পৰিল সোতৰশ টকা কুইণ্টেল আৰু মাৰ্কেটত বিক্ৰী হৈ আছে পঁচল্লিছ টকা কিমান ডিফাৰেঞ্চ হ'লছেলত আমি চাৰি টকা পাঁচ টকা বাদ দিয়ক চল্লিছ টকা চল্লিছ টকা বাদ দিয়ক ত্ৰিছ টকা কিমান টকা কোনে এই বনিয়া গোষ্ঠী বেপাৰী গোষ্ঠীয়ে এই গোটেই দুখীয়া মানুহৰ আটাটো মাৰি খাই আছে এইটো আমি ইনকুৱাৰী বিচাৰিছিলোঁ নিদিলে মই এতিয়া উপায় নাপায় আইনৰ ব্যৱস্থা ল'ম হাই কৰ্টত যাম মই আপোনালোকৰ সাংবাদিক বন্ধুসকলকো মই সেইদিনাও কৈছোঁ আপোনালোকে মোক অলপ সহায় কৰক এই দুখীয়াৰটাখিনি আমি চবেই মিলি উদ্ধাৰ কৰিব লাগিব আৰু দুখীয়াৰ আটা দুখীয়াক দিব লাগিব আৰু যি মাজতে কেলেংকাৰী হৈছে কিমান দিনৰ পৰা আটা হুইট এলটমেণ্ট হৈ আছে আটা এলটমেণ্ট হৈ আছে আৰু কিমান দিনৰ পৰা পোৱা নাই এই গোটেইখিনি ইনকুৱাৰী কৰি আওতাত আনি যিবিলাক মিলে এই টকাটো মাৰি কৈছে এই গোটেই টকা উদ্ধাৰ কৰি সেই দুখীয়া মানুহক দি দিব লাগে